আজি আমি এই ভিডিঅ'টোত কোণ বা এংগলৰ বিষয়ে আলোচনা কৰিম। এই ভিডিঅ'টো সেই সকল ছাত্ৰ-ছাত্ৰীৰ বাবে যিসকলৰ কোণৰ বিষয়ে একো ধাৰণা নাই, মানে কোণ কি বস্তু তেওঁলোকে আগতে শিকা নাই, প্ৰথম শিকিব লৈছেহে, তেওঁলোকৰ কাৰণেহে এই ভিডিঅ'টো। এই ভিডিঅ'টোত কোণ কি, কোণ কেই প্ৰকাৰ আৰু এটা কোণ কেনেকৈ সৃষ্টি হয় তাৰ ওপৰত আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাবা, খুব ইণ্টাৰেষ্টিং হ'ব। প্ৰথমতে আমি চাওঁ কোণ কি বা কোণ কেনেদৰে সৃষ্টি হয়। ছাত্ৰ-ছাত্ৰীসকলে এডাল আঁচ টানিবা, আঁচ টানি এই আঁচডালৰ এইটো মূৰত বা এইটো মূৰত লগ লগোৱাকে আৰু এডাল আঁচ টানি দিবা। তুমি এইটো মূৰতো এনেকে আঁচ টানি দিব পাৰা এনেকে। এতিয়া এইটো হ'ব কোণ বা এংগল। কোণ বা এংগল মানে কি? যদি এডাল আঁচ টানিলো, তাৰ এটা মূৰত লগ লগাকে আৰু এডাল আঁচ টানিলো, আঁচ দুডাল লগ লগা ঠাইখিনি কোৱা হ'ব কোণ। এই আঁচ দুডালক গণিতৰ ভাষাত কোৱা হয় ৰশ্মি বা ইংলিছত কোৱা হয় ৰে। তোমালোকে মনত ৰাখিবা, এটা কোণ সৃষ্টি হ'বলৈ খুব কমকৈ হ'লেও দুডাল আঁচ বা দুডাল ৰশ্মি প্ৰয়োজন হ'বই। ধৰা এডাল ৰশ্মি আৰু এডাল ৰশ্মি এইডাল, দুইডাল যেতিয়া লগ লাগিব, যোনখিনি ঠাইত লগ লাগিব সেই ঠাইখনকে ক'ব কোণ। এই কোণটো হয়তো এনেকেও থাকিব পাৰে, ভিতৰৰ ফালে চাপ খোৱা হ'ব পাৰে, বা এনেকে বহলো হ'ব পাৰে, বা এনেকে চিধাও হ'ব পাৰে। তেনেহ'লে আমি বুজিলো কোণ হ'বলৈ খুব কমকৈ হ'লেও দুডাল আঁচ বা ৰশ্মি লাগিবই। তিনিডাল চাৰিডাল হ'লেও কোণ হ'ব, কিন্তু দুডালতকে কম হ'লে এটা কোণ সৃষ্টি নহয়। এতিয়া আমি আহিছো কোণৰ প্ৰকাৰ বা টাইপ অফ এংগল কি কি আছে। প্ৰথম কোণটো হৈছে সমকোণ বা ৰাইট এংগল। সমকোণ বা ৰাইট এংগল মানে হৈছে যিটো এংগল এলৰ নিচিনা দেখিবলৈ, ইংলিছৰ এলটোৰ নিচিনা দেখিবলৈ, সেই এংগলটোক কোৱা হয় ৰাইট এংগল বা সমকোণ। সমকোণ বা ৰাইট এংগল বিলাক সদায় 90 ডিগ্ৰী হয়। এটা হ'ল সূক্ষ্ম কোণ বা একুইট এংগল। সূক্ষ্ম কোণ বা একুইট এংগল সেইবিলাক যিবিলাক কোণ 90 ডিগ্ৰীতকৈ সৰু হয়, মানে লেছ দেন 90 ডিগ্ৰী হ'লে সেইবিলাকক কোৱা হ'ব একুইট এংগল। এইবাৰ আহো স্থূল কোণ বা অবটিউচ এংগল মানে কি? যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ বেছি হ'ব সেইবোৰ কোণক স্থূল কোণ বা অবটিউচ এংগল বুলি কয়। মনত ৰাখিবা, স্থূল কোণ বা অবটিউচ এংগল বিলাক 90 ডিগ্ৰীতকৈ বেছি হ'ব, কিন্তু 180 ডিগ্ৰীতকৈ কম হ'ব। মানে আমি ক'ব পাৰো স্থূল কোণ বা অবটিউচ এংগল বিলাক 91 ডিগ্ৰীৰ পৰা 179 ডিগ্ৰীলৈকে হ'লে সেইটোক কোৱা হ'ব স্থূল কোণ বা অবটিউচ এংগল। তেনেহ'লে 180 ডিগ্ৰী হ'লে কি হ'ব? 180 ডিগ্ৰী হ'লে হ'ব সৰল কোণ বা ষ্ট্ৰেইট এংগল। সৰল কোণত 180 ডিগ্ৰী বা ষ্ট্ৰেইট এংগলত 180 ডিগ্ৰী, সমকোণত বা ৰাইট এংগলত 90 ডিগ্ৰী। তাৰ মানে দুটা সমকোণ লগ লাগিলে এটা সৰল কোণ হয়, বা আমি ক'ব পাৰো যে টু ৰাইট এংগল মেক ওৱান ষ্ট্ৰেইট এংগল। এইটো চোৱা, এইটো এটা 90 ডিগ্ৰী কোণ, এইটো এটা 90 ডিগ্ৰী কোণ। 90 ডিগ্ৰী কোণ মানে কি? এল। এইটো এটা এল এনেকে আছে, এইটো এটা এল এনেকে আছে। দুটাক যদি লগ লগাই পেলাই এইটো মুচি দিয়া, তাৰ মানে এইফালেও 90 এইফালেও 90, মানে এইটো হৈ গ'ল 180 ডিগ্ৰী, মানে সৰল। ছাত্ৰ-ছাত্ৰীসকলে এটা কোণ দেখিলেই গম পাবা সেই কোণটো সমকোণ, সূক্ষ্ম কোণ, স্থূল কোণ নে সৰল কোণ। কেনেকে গম পাবা? সমকোণ বিলাক সদায় এনেকুৱা এলৰ নিচিনা হ'ব, সূক্ষ্ম কোণ বিলাক সদায় এনেকে ভিতৰৰ ফালে চাপ খোৱা হ'ব, এনেকুৱা হ'ব। স্থূল কোণ বিলাক সদায় বাহিৰ ফালে মেল খোৱা হ'ব, আৰু সৰল কোণ বিলাক সদায় এনেকে চিধা হ'ব, ষ্ট্ৰেইট লাইন। মানে আচলতে ইয়াত কোণেই নাই, ষ্ট্ৰেইট লাইন হৈ আছে, সেইটো হৈ যাব সৰল কোণ। এতিয়া কলমেৰে বুজাই দিছো, বুজি চোৱা। যদি ঠিক এনেকে এলৰ নিচিনা হৈ আছে, এনেকে থাকক বা এনেকে থাকক, যদি এনেকে থাকে গম পাবা এইটো সমকোণ, মানে 90 ডিগ্ৰী এংগল। এইটো পজিশ্যনৰ পৰা মনত ৰাখিবা, এইটো পজিশ্যনৰ পৰা যদি ভিতৰ ফালে সোমাই আহে, সৰু হৈ যায়, চাপ খাই যায়, তেতিয়া কোৱা হ'ব সূক্ষ্ম কোণ, মানে লেছ দেন 90 ডিগ্ৰী হৈ গৈছে। এইটো পজিশ্যনৰ পৰা বাহিৰ ফালে এনেকে মেল খাই গৈছে, তেতিয়া কোৱা হ'ব স্থূল কোণ, মানে অবটিউচ এংগল। এনেকে মেল খাই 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 যদি পুৰা ষ্ট্ৰেইট হৈ যায়, কলম দুটা যদি পুৰা ষ্ট্ৰেইট হৈ যায়, তেতিয়া এইটো কোৱা হ'ব ষ্ট্ৰেইট লাইন এংগল বা সৰল কোণ। আচলতে যদি দুটা লাইন বা দুডাল আঁচ এনেকে ষ্ট্ৰেইট হৈ যায় সমান, তেতিয়া ই একো এংগল প্ৰডিউচ কৰা নাই, কোনো এংগল উৎপন্ন কৰাই নাই। কিন্তু আমি কিবা এটা এংগল বুলি নাম দিব লাগিব, যিহেতু দুডাল ৰশ্মি লাগি আছে, সেইটো কাৰণে আমি ইয়াৰ নাম দি দিছো
সৰল কোণ। সৰল কোণত 180 ডিগ্ৰী হয় আৰু সমকোণত 90 ডিগ্ৰী হয়। ইয়াত যদি এনেকে থাকে গম পোৱা এইফালেও এটা 90 ডিগ্ৰী সিফালেও এটা 90 ডিগ্ৰী 90 90 180 ডিগ্ৰী। সেইটো কাৰণে আমি ক'ব পাৰো এটা সৰল কোণত দুটা সমকোণ সোমাই থাকে। যদি এইডাল লাইন এনেকে উঠাই দিয়া তেতিয়া এইফালে 90 ডিগ্ৰী সিফালে 90 ডিগ্ৰী 90 90 180 ডিগ্ৰী মানে ষ্ট্ৰেইট লাইন এংগল পাই গ'ল। ছাত্ৰ ছাত্ৰীসকল তোমালোকে কোণ মানে কি আৰু কোণ কেনেকৈ সৃষ্টি হয় আৰু কোণৰ কি কি প্ৰকাৰ আছে আশা কৰো তোমালোকে বুজি পাইছা। ইয়াৰ পিছত কোণ কেনেকৈ জোখা হয় তাৰ ওপৰত মই এটা ভিডিঅ' বনাই দিম। তোমালোকৰ জিঅ'মেট্ৰি বক্সত চাবা তাত এনেকুৱা ছাতিৰ নিচিনা অৰ্ধ গোলাকাৰ এপাত স্কেল আছে। সেই স্কেল পাতক কোণমান যন্ত্ৰ বুলি কোৱা হয়, ইংলিছত প্ৰটেক্টৰ বুলি কোৱা হয়। সেই পাতেৰে কোণ জোখা হয়। কোনটো কোণ সমকোণ, কোনটো স্থূল কোণ বা স্থূল কোণটো কিমান ডিগ্ৰী হৈ আছে, সূক্ষ্ম কোণটো কিমান ডিগ্ৰী হৈ আছে সেইবোৰ জোখা হয়। তো আশা কৰো ভিডিঅ'টোৰ পৰা অলপ হ'লেও কোণ মানে কি বুজি পালা। ইয়াৰ পিছত মই কোণ সম্পৰ্কীয় আৰু ভিডিঅ' দিম, তোমালোকে চাই যাবা।